আপোনাৰো SBIত আছে নেকি একাউণ্ট? আপোনাৰো একাউণ্টত আছে নেকি ধন? সাৱধান, যিকোনো মুহূৰ্তত নোহোৱা হ'ব। বেংকত টকা জমা থওঁতে সাৱধান হওক। অভয়াপুৰীৰ দীপালী ৰায় নামৰ এইগৰাকী মহিলাই হাঁহ গাহৰি বিক্ৰী কৰি কষ্টোপাৰ্জিত ধন জমা কৰিছিল অভয়াপুৰীৰ এইটো ষ্টেট বেংকত। কেতিয়াবা 500, কেতিয়াবা 1000 কৰি তেওঁ জমা কৰিছিল ধন। শেহতীয়াকৈ ঘৰৰ কিবা কামৰ বাবে ATMৰ পৰা ধন উলিয়াবলৈ গ'ল মহিলাগৰাকী। দেখিলে একাউণ্টত এটকাও নাই। হাহাকাৰ লাগিল পৰিয়ালত, ইমান দিনে জমা কৰা ধন কলৈ গ'ল? বেংকৰ লগত যোগাযোগ কৰিলে মহিলাগৰাকীয়ে। বেংক কৰ্তৃপক্ষই ক'লে ইতিমধ্যে আপোনাৰ একাউণ্টৰ পৰা সমুদায় ধন উইথড্ৰ কৰা হৈছে, কিন্তু এওঁৰ পৰিয়ালৰ কোনো সদস্যই ধন উলিওৱাই নাছিল। এক প্ৰকাৰ ক্ষুব্ধ হৈ পৰিল এওঁলোক। জবাবদিহি কৰিলে বেংকৰ লোকক, কি হৈছে সঁচা কথা কওক। তেতিয়া বেংক কৰ্তৃপক্ষই ক'লে, হুলস্থুল নকৰিব, আমি ধন উলিয়াই দিম। 38,000 টকা বেংক কৰ্তৃপক্ষই দিলে মহিলাগৰাকীক। এওঁলোকে তেতিয়া প্ৰশ্ন কৰিলে, ধন উলিয়াইছিল কোনে, নাইকিয়া হৈছিল কেনেকৈ? ষ্টেট বেংক কৰ্তৃপক্ষই কেতিয়াবা কয় জনাম লাঞ্চৰ পাছত আহক, কেতিয়াবা কয় সোমবাৰে জনাম, কেতিয়াবা কয় কাইলৈ আহিব। এওঁলোকে বিচাৰিলে CCTV ফুটেজ, কিন্তু নিদিলে বেংক কৰ্তৃপক্ষই। উপায় নাপায় এওঁলোক কাষ চাপিল আৰক্ষীৰ, দিলে গোচৰ। তেতিয়াহে ফোন কৰিলে বেংকৰ মেনেজাৰে। মাৰ একাউণ্টত পইচা জমা হৈছিল, নিজে কাম কৰি গাহৰি বিক্ৰী কৰি হাঁহ মুৰ্গী বিক্ৰী কৰি পইচা জমা হৈছিল। তাৰপিছত একদিন মানে পইচা উঠাব যাওঁতে এ টি এমত পইচা নাছিল। আমি বেংকৰ মানুহক ধৰি লওঁ যে আমাৰ একাউণ্টৰ পইচা এটা কি হ'ল। বেংকৰ মানুহে কৈ আছে যে পইচা এটা আমাৰ ঘৰৰ মানুহকে উলিয়াব বুলি কৈছিল। তাৰপিছত বেংকত আমি ভালকৈ সোধপোছ কৰাতে বেংকৰ মানুহখিনিয়ে পইচাখিনি ৰিটাৰ্ণ দিছে। মানে কৈ আছে যে কিবা কয় এসপ্তাহ পাছত আহিবি, যাওক যাওক এনেকৈ কয়। তাৰপিছত পাত্তাই নিদিয়ে। তাৰপিছত থানাত এজাহাৰ দিলোঁ। এজাহাৰ দিয়াৰ পাছতহে মেনেজাৰে আমাক ফোন কৰে, মাতি যে কয় কেছটা কিয় দিলি। ঘটনাৰ বিচাৰ কৰোঁতেহে ভেদ হ'ল ৰহস্য। এই কাণ্ড কৰিছিল বেংকটোৰে অস্থায়ী কৰ্মচাৰীয়ে। দীপেন ৰায় নামৰ অস্থায়ী কৰ্মচাৰীজনে বিভিন্ন সময়ত মহিলাগৰাকীৰ একাউণ্টৰ পৰা উলিয়াইছিল টকা। টিপচহীলৈ নিৰক্ষৰ মহিলাগৰাকীৰ পৰা সৰকাইছিল ধন। এই কথা মহিলাগৰাকীয়ে গমেই পোৱা নাছিল। আৰক্ষীৰ কাষ চপাৰ পাছতে পোহৰলৈ আহিল সকলো। গুৰুত্বপূৰ্ণ কথাটো হ'ল, দীপেন ৰায়ৰ বিৰুদ্ধে পূৰ্বেও উঠিছিল অভিযোগ, কিন্তু বেংক কৰ্তৃপক্ষই ৰক্ষণাবেক্ষণ দিয়ে। এইবাৰো দিছিল, কিয়? চোৰটা আমাক ধৰা দিব লাগে, দীপেন ৰায় শাস্তি দিব লাগে। দীপেনৰ ছাড়া এটা কাম বেলেগে কৰা নাছিল। আগে পাছে দীপেন বহুতে এনেকুৱা কাম কৰিছে। দীপেন চিকাৰো কাটিছে, মাক মানে বেংকৰ ভিতৰত য'ত ভাত খায় তাতে নিয়ে। ছাৰ তিনিটা মানে সিহঁতে পইচাখিনি গুণি দিছে, আমাক কৈছে যে বেছি হাল্লা নকৰিছ, হাল্লা নকৰিছ। অভয়াপুৰীৰ পৰা কিশোৰ প্ৰসাদ দাস, NKTV+।